80% divide 20%, 80% divide 20%, এই কুৱেশ্যনটোৰ অপশ্যন দিয়া আছে চাৰিটা। এই চাৰিটাৰ ভিতৰত কোনটো হ'ব আমি উলিয়াব লাগে। এতিয়া 80% মানে কি 80/100, ডিভাইড দিওঁ প্ৰথমতে, ডিভাইড 20% মানে 20/100। এতিয়া এইটো আমি কি কৰিম, 80/100 ইনটু এইটো উল্টাই দিলে কি হৈ যাব 100/20, 0 0 2 দি এইটো কাটিলে 4 বাৰ। এতিয়া কি হ'ব, ওপৰত কি হ'ব 4ৰ লগত 100 ইনটু কৰিলে 400 আৰু তলত 100। আমাৰ এনচাৰ পাৰ্চেণ্টেজত আছে বা নান, এটাও নহয়, ওপৰৰ এই তিনিটা বা এটাও নহয়। এতিয়া আমি কি কৰিম, 400ক আমি কি লিখিব পাৰিম, 100 মানে কি এইটো পাৰ্চেণ্টত লিখিব পাৰিম, তলত 100 আছে, তাৰ মানে কি হ'ব 400%। এইটো কি হ'ব এনচাৰ চি। এইটো মই এটা শ্বৰ্ট ভিডিঅ'ত দেখিছিলোঁ, তাৰমানে এনচাৰটো শ্বৰ্ট ভিডিঅ'ত ঠিকেই কৰা হৈছে, এনচাৰটো 400% লিখিছিলে, কিন্তু কমেণ্টত বহুতে মানে 4 হ'ব লাগে বুলি দিছে। তাৰমানে 0 0 কাটি দিলে এইটো কি হয় 4, 0 0 কাটি দিলে কি হ'ব 4 হ'ব। নৰ্মেলি এনচাৰটো 4 হয়, এনচাৰ 4 হ'ব, কিন্তু ইয়াত আমাৰ কি আছে, এই অপশ্যন দিয়া আছে, অপশ্যনৰ ভিতৰত আমাৰ এইটো চি অপশ্যনত আমাৰ পৰি যায়। চি অপশ্যনত পৰে কাৰণে আমি এইটোৰ এনচাৰ অপশ্যন দিয়া থাকিলে আমাৰ চি হ'ব, আৰু অপশ্যন দিয়া নাথাকিলে আমি এনেকৈ কৰি পেলাই এনচাৰ 4 উলিয়াম। ঠিক আছে, কিন্তু বহুতে কমেণ্টত, মানে মই এই শ্বৰ্ট ভিডিঅ' এটাত দেখিছিলোঁ, বহুতে কমেণ্টত এনচাৰ 4 হ'ব লাগে বুলি দিছিলে। একচুৱেলি এনচাৰ 4 হ'ব লাগে, কিন্তু ইয়াত আমাৰ অপশ্যন দিয়া আছে কাৰণে আমাৰ এনচাৰ এইটো হ'ব, মানে এইটো পাৰ্চেণ্টেজত আমি উলিয়ালে এইটো হয়, এইটো আকৌ এনচাৰ 4ও ওলায়, কিন্তু পাৰ্চেণ্টেজত আমাৰ 400% হ'ব। গতিকে এই 400%টো আমাৰ আছে কাৰণে এনচাৰ চি হ'ব। ইয়াত আমাক কি দি আছে 28/35, এইটোৰ এনচাৰ উলিয়াব লাগে 28/35। এইটোক যদি আমি ভাঙো, দুইটা 28ক 7 দি হৰণ কৰিব পাৰিম, 7 কিমান গুণ, 7 4 গুণ 28, আৰু এইটো হ'ব 7 5 গুণ, গতিকে 7 7 কাটা যাব, কিমান হ'ব 4/5। এইটো আমাৰ ইয়াত পাৰ্চেণ্টেজত আছে, গতিকে পাৰ্চেণ্টেজত নিবৰ হ'লে পাৰ্চেণ্টেজত নি পেলাই মিলাই চাওঁ হয়নে নহয়। পাৰ্চেণ্টেজত নিবৰ হ'লে তলত 100 হ'ব লাগিব, 100 হ'ব হ'লে 5ৰ লগত 20 পূৰণ কৰিলে 5 20 গুণ 100, ওপৰতো তলত যিমান পূৰণ কৰিম ওপৰতো একে সংখ্যা পূৰণ কৰিম, গতিকে তলত কিমান হ'ব 100 আৰু ওপৰত কিমান হ'ব 4 2 8 80, গতিকে কিমান হ'ল 80%। 80% আমাৰ এনচাৰত আছে নাই, বি। আমি MCQৰ কুৱেশ্যনবিলাক কৰি আছোঁ, এইবিলাক MCQত আহে, অপশ্যন দিয়া আছে কোনটো হ'ব। এতিয়া এইটো কি হ'ব 8^100 আৰু কি দিছে 16^100। এইটো আমি কি কৰিম, এইটো প্ৰথমতে 8ক আমি ভাঙিম, 8ক যদি আমি ভাঙোঁ 2 দি 2 2 4 2 2 2 4, আকৌ 2 দি 2 2 4, তাৰমানে 2 কিউব হ'ব। আৰু 16ক কিমান হ'ব 2 8 গুণ 2 4 2 2, তাৰমানে 8ক কি হ'ব 2 কিউব ইনটু 100, 2 কিউব আকৌ হোল টু দি পাৱাৰ 100, আৰু 16 কি হ'ব 2 to the power 4 হোল টু দি পাৱাৰ 100। এতিয়া কি হ'ব, ওপৰত কি হৈ যাব, পাৱাৰ কি হয় এটাৰ ওপৰত আৰু এটা হ'লে পাৱাৰ দুটা পূৰণ হৈ যায়, ওপৰত 300 হ'ব আৰু তলত কি হ'ব 2 to the power, এইটো পূৰণ কৰিলে 400। এতিয়া কি হ'ব, এইটো আমি কি কৰিম 2 to the power 300 minus 400 হ'ব। এতিয়া কি হ'ব 2 to the power -100। এতিয়া -100 আমাৰ আছে নেকি, নাই, গতিকে কি হ'ব নান। এইটো কি হ'ব 8 to the power 100 আৰু 16 to the power 50। এইটো কি হ'ব আগৰটোৰ নিচিনা, 8ক আমি লিখিব পাৰিম 2 কিউব হোল টু দি পাৱাৰ 100, আৰু 16ক লিখিব পাৰিম 2 to the power 4 হোল টু দি পাৱাৰ 50। ইয়াৰ পাৱাৰ আগৰটোৰ পাৱাৰ আছিল 100, ইয়াত পাৱাৰ 50। এতিয়া কিমান হ'ব, ওপৰত হৈ যাব 2 to the power 300 আৰু তলত হৈ যাব 2 to the power 200।
এতে কি হ'ব 2 to the power 300 minus 200 কিমান হ'ব 2 to the power 100 এইটো আমাৰ এনসাৰত আছে নাই এইটো C2 হ'ব এইটো আমাৰ কি হ'ব ইয়াত কি দি আছে 6x root 6x equal 6 এতিয়া আমি প্ৰথমতে কি কৰিম দুইটা সাইডত হোল স্কয়াৰ কৰি লম root 6x হোল স্কয়াৰ আৰু ইফালে কি হৈ যাব 6 স্কয়াৰ এতে কি হৈ যাব ইয়াত স্কয়াৰ ৰুট ক্যান্সেল হ'ব কি 6x ইকুয়াল 6 স্কয়াৰ মানে 6 দুটা পূৰণ x ইকুয়াল কি হ'ব ওপৰত 6 into 6 আৰু তলত এই 6 টো পূৰণত আছে এইটো সাইডত আহিলে হৰণ হৈ যাব 6 6 কাটা যাব x ইকুয়াল কি হ'ব 6 এতিয়া x ৰ মান 6 আমাৰ এনসাৰত আছে নাই বা এইটো আমি এনেকাও কৰিব পাৰিম root 6x মানে 6 root x এই দুইটাক আমি এনেকা লিখিব পাৰিম আৰু কি কৰিব পাৰিম 6 কো আমি কি কৰিব পাৰিম root 6 into root 6 দুটা root 6 পূৰণ কৰিলে 6 হয় না নহয় এতে কি হ'ব এই root 6 এই root 6 ক্যান্সেল হৈ যাব root x ইকুয়াল কি হ'ব root 6 দুইটা সাইডত root আছে গতিকে দুইটা সাইডৰ root উঠাই দিলে কি হ'ব যাব x ইকুয়াল 6